মুহূৰ্তত অন্য এটা খবৰ লৈ আহিছো, কিয়নো দুৰ্বৃত্তই ফালিছে এইবাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, হিমন্ত বিশ্ব শৰ্মা আৰু পল্লৱ লোচনৰ পোষ্টাৰ ফলা পৰিলক্ষিত হৈছে। সামগ্ৰীত এই ঘটনা সংঘটিত হৈছে আৰু একাংশ বিজেপি কৰ্মীয়ে এই অভিযোগ উত্থাপন কৰিছে যে কংগ্ৰেছী নেতাই বা কংগ্ৰেছী যিসকল দলীয় কৰ্মী আছে তেওঁলোকে এই ঘটনা সংঘটিত কৰিছে। জনাই আছো সবিশেষ এই মুহূৰ্তত এক খবৰ যে মোদী, হিমন্ত বিশ্ব আৰু পল্লৱ লোচনৰ হোল্ডিং ফালিলে দুৰ্বৃত্তই। সামগ্ৰী লাইলুৰি দুৰ্বৃত্তৰ এই কাণ্ড, নিশা কেইবাখনো বিজেপিৰ হোল্ডিং ফালিছে দুৰ্বৃত্তই। হোল্ডিং ফলাৰ আঁৰত কংগ্ৰেছ কৰ্মী জড়িত থকা বুলি অভিযোগ উত্থাপন কৰিছে বিজেপি কৰ্মীয়ে। নগাঁও আৰক্ষী অধীক্ষকক তদন্ত কৰিবলৈ দাবী উত্থাপন কৰিছে সমৰ্থকসকলে। ঘটনাস্থলীত আৰক্ষীয়ে উপস্থিত হৈছে আৰু উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে বুলি জানিব পৰা গৈছে। সবিশেষ জনাই আছো সামগ্ৰীৰ এটা খবৰ, দুৰ্বৃত্তই ফালিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকে আদি কৰি পল্লৱ লোচনৰ যি পোষ্টাৰ বা হোল্ডিং লগোৱা হৈছিল সেই পোষ্টাৰ বা হোল্ডিংসমূহ ফালি পেলোৱা হৈছে বুলি জানিব পৰা গৈছে। নিশাৰ ভাগত এই ঘটনা সংঘটিত হৈছে আৰু একাংশ যিসকল বিজেপি সমৰ্থক আছে তেওঁলোকে এই কৰ্ম বা কাণ্ড কংগ্ৰেছী কৰ্মীয়ে কৰা বুলি অভিযোগ উত্থাপন কৰিছে। নগাঁৱৰ আৰক্ষী অধীক্ষকক তদন্তৰ দাবী উত্থাপন কৰিছে। কিছু দৃশ্যাংশ দেখুৱাইছোঁ, এনেদৰে ফালি পেলোৱা হৈছে যিসমূহ হোল্ডিং আঁৰি থোৱা আছিল প্ৰধানমন্ত্ৰীয়ে হওক, হিমন্ত বিশ্ব শৰ্মাৰে হওক, পল্লৱ লোচনৰে হওক, তেওঁলোকৰ হোল্ডিংসমূহ বা পোষ্টাৰসমূহ ফালি পেলোৱা হৈছে। সামগ্ৰীৰ লাইলুৰিত দুৰ্বৃত্তই এই ঘটনা সংঘটিত কৰিছে আৰু একাংশ যিসকল বিজেপি সমৰ্থক আছিল তেওঁলোকে কংগ্ৰেছ কৰ্মীয়ে এই ঘটনা সংঘটিত কৰা বুলি এনেদৰে অভিযোগ উত্থাপন কৰিছে। আমাৰ বিজেপি শাসিত লাইলুৰি পঞ্চায়তত আজি আমাৰ কেন্দ্ৰত বিজেপি চৰকাৰ থকা সত্ত্বেও, অসমত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰ থকা সত্ত্বেও, আজিৰ যুগত লাইলুৰি গাঁও পঞ্চায়ত বিজেপিৰ দখলত থকা সত্ত্বেও কংগ্ৰেছী দুৰ্বৃত্তয়ে আমাৰ বিজেপিৰ হোৰ্ডিংখন খুলি লৈ যায় আৰু কেইখনমান গোটেই পঞ্চায়তৰ হোৰ্ডিংকেইটা সিহঁতে ঘৰত লৈ যায়। ইয়াৰ এতিয়ালৈকে ৰাতিপুৱা 8টা বজাৰ পৰা আমি এই মণ্ডল সভাপতিক জনাইছোঁ, মণ্ডল সভাপতিয়ে আমবাগান থানাত জনাইছে, এতিয়ালৈকে আমবাগান থানা আহি উপস্থিত হোৱা নাই। আমাৰ যিকেইটা বেনাৰ পোষ্টাৰ ছিঙিছে, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ, তেখেতৰ ফটো, আমাৰ মাননীয় সাংসদ পল্লৱ লোচন দাসৰ এই হোৰ্ডিং, এইবিলাক ছিঙিছে। আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ যাতে এই নগাঁও জিলাৰ এই এছ পি মহোদয়ক বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ আৰু যাতে নিৰ্দেশ দিয়ে, ইয়াৰ উচিত ব্যৱস্থা কৰে। আৰু আমাৰ ৰাজ্যিক সভাপতি শ্ৰী ভৱেশ কলিতা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ, আমাৰ এই লাওখোৱা মণ্ডলত বিজেপি কৰ্মীৰ যি অৱস্থা হৈছে, চৰকাৰ থকা সত্ত্বেও, কেন্দ্ৰত থকা সত্ত্বেও, ৰাজ্যত থকা সত্ত্বেও, আমাৰ পঞ্চায়ত বিজেপিৰ দখলত, জেড পি চি বিজেপিৰ দখলত, তথাপিও যদি আমাৰ বিজেপিৰ হোৰ্ডিং যদি ছিঙি পেলাইছে, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক, ইয়াক নগাঁও জিলাৰ এছ পি মহোদয়ক নিৰ্দেশ দিবলৈ, কঠোৰ নিৰ্দেশ দিবলৈ অনুৰোধ জনাইছোঁ যাতে ইয়াৰ উচিত তদন্ত কৰি বেনাৰ পোষ্টাৰকেইটা কোনে ছিঙিছে ইয়াৰ উচিত ব্যৱস্থা কৰিবলৈ এই অনুৰোধ জনাইছোঁ। হয়, আমি আমাৰ যেতিয়া হেৰি কংগ্ৰেছৰ যেতিয়া হেৰি আছিলে পদযাত্ৰা, ভাৰত জোৰো যাত্ৰা আছিলে, তেতিয়া আমাৰ বেনাৰ পোষ্টাৰখিনি লগোৱা আছিলে। তাৰপিছত আমাৰ বেনাৰ পোষ্টাৰৰ ওপৰত সিহঁতেও বেনাৰ পোষ্টাৰ লগাইছে। লগোৱাৰ পিছত আজি এই কেইদিন ভালেই আছিলে, কালি ৰাতি কোনোবা দুৰ্বৃত্তই চাগে এই বেনাৰ পোষ্টাৰখিনি ছিঙিছে। আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু পল্লৱ লোচন দাস ডাঙৰীয়া বেনাৰ পোষ্টাৰখিনি ছিঙিছে। আমি ৰাতিপুৱা আমি গম পাইছোঁ মানে কেইবাটাও বেনাৰ পোষ্টাৰ ছিঙিছে, কেইবাটাও বেনাৰ পোষ্টাৰ দুৰ্বৃত্ত কোন ঠাই দুৰ্বৃত্তই মানে কি দুৰ্বৃত্ত বুলি ক'লে আমি আচলতে বুজি পাম যে ইয়াত যিহেতু কংগ্ৰেছৰ কিছুমান ইয়াত লিডাৰ আছে, এখেতৰ নেতৃত্বই হ'ব চাগে, কিছুমান লিডাৰ আছে, এখেতৰ ঘৰৰ ওচৰত প্ৰায় বেনাৰ পোষ্টাৰ লগোৱা আছে, সিহঁতে দেখাত বেয়া লাগে, সেইটো কাৰণে চাগে ছিঙিছে, কোনোবা মানুহ লগাই ছিঙিছে বা সিহঁতে নিজেই ছিঙিছে, কিবা হ'ব পাৰে। আমি কোন ঠাই ৰাতি কৰিছে ঘটনাটো আমি ক'ব নোৱাৰোঁ।